দীপ্তি মৈচৌধুৰী হৈ মনোনয়ন দাখিল কৰিব খন্তেক সময় পাছত দীপ্তি মৈচৌধুৰী মনোনয়ন পত্ৰ দাখিল কৰিব আৰু ইয়া নিৰ্বাচনী প্ৰচাৰৰ দৃশ্য মন্ত্ৰী অতুল বৰাই নিৰ্বাচনী প্ৰচাৰ চলাই থকাৰ দৃশ্য ৰাইজক ওচৰত সেৱা জনোৱাৰ দৃশ্য আপোনালোকে দেখিবলৈ পাইছে ইয়া বঙাইগাঁৱৰ অগপ প্ৰাৰ্থী দীপ্তি মৈচৌধুৰী আৰু মনোনয়ন পত্ৰত উপস্থিত থাকিব ৰঞ্জিত দাস যেতিয়া আমাৰ কাৰ্যসূচী আছে আমাক আমি ইতিমধ্যে দীপ্তিময় চৌধুৰীয়ে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ অগ্ৰসৰ হৈ থকাৰ মুহূৰ্ত আপোনালোকক পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাই আছো আৰু তেখেতক সংগ দিছে ৰঞ্জিত দাস আৰু মন্ত্ৰী অতুল বৰাই সম্প্ৰচাৰযোগে আমি পৰিৱেশ দেখুৱাই আছোঁ। ইয়াৰ হৈছে দীপ্তি মৈচৌধুৰী অগপতলৰ প্ৰাৰ্থী। ইতিমধ্যে তেওঁ মনোনয়ন পৰ্বত
অংশ লোৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে মনোনয়ন পত্ৰ দিবলৈ ৰাইজক লগত লৈ ইয়া গৈ থকাৰ দৃশ্য ইতিমধ্যে ৰেলী কৰি গৈ থকাৰ দৃশ্য আমি পোনপটীয়া সম্প্ৰচাৰযোগে নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাই আছো। আভ্যন্তৰীণ সমীক্ষাও আমি চলাইছোঁ, কাৰণ যিকোনো এটা দলে কাৰোবাক প্ৰাৰ্থিত্ব দিবলৈ হ'লে মূল ক্ৰাইটেৰিয়াটোৱে হয় যে আটাইতকৈ উইনিং পচিবিলিটি কাৰ আছে। গতিকে দলৰ প্ৰতিটো সাংগঠনিক স্তৰ আৰু ৰাইজৰো আভ্যন্তৰীণ সমীক্ষাত যি মতামত আহিছে তাৰ ওপৰতে ভিত্তি কৰি দলে প্ৰাৰ্থিত্ব আগবঢ়াইছে। আৰু আমি নিশ্চিত আপোনালোকে চাব যে পূৰ্বতকৈ অধিক ভোটত দীপ্তিময় চৌধুৰী জয়ী হ'ব। প্ৰথম ৰাইজক বহুত বহুত ধন্যবাদ জনাইছোঁ, ইমান বতৰ প্ৰতিকূল বতৰ নেওচি যে ৰাইজ এনেকৈ ওলাইছে স্বতঃস্ফূৰ্তভাৱে, তেওঁলোকক মই বহুত বহুত ধন্যবাদ জনাইছোঁ, সেৱা জনাইছোঁ। ৰাইজৰ সঁহাৰি যথেষ্ট আছে, ৰাইজে সকলোৱে মানে সঁহাৰি জনাইছে বহুত বহুত, সেইকাৰণে ভাল লাগিছে। বঙাইগাঁৱৰ যিখিনি আধৰুৱা কাম আছে সেইখিনি কাম আমি কৰিম বুলি ভাবিছোঁ, ৰাইজৰ লগত সহযোগ